গুড মৰ্ণিং পানীলৈ আহিবলোঁ ছোৱালীবোৰক কৈছোঁ বিয়া হোৱাৰ আগতেই সাজি কাচি যি কৰিবলৈ মন আছে কৰি ল'লেই হ'ল টাইম টু টাইম বিয়াৰ পিছত বাচ্ছা হোৱাৰ পিছততো বাদ দিয়া নিজৰ কাপোৰ খেবে যেপে কিন্তু নিজৰ ল'ৰা ছোৱালীক পূৰা ফিটফাট পিন্ধাব লাগিব আৰু বোৱাৰী হোৱাৰ পিছত নিজৰ মনৰ আশা একো নাথাকে লোকৰ মনৰ আশাবোৰ পূৰা কোনদি যায় সেইকাৰণে জীৱনটো বিয়া হোৱা আগতেই ভালকৈ কটাই ল'ব লাগে বহুত ছোৱালী আকৌ সপোন ৰৈছে থাকে নহয় ল'ৰা এটা পাম ভাল ল'ৰা এটা পাম ল'ৰাটোৰ লগত জীৱন কটাম সেই কপাল সকলোৰে নাথাকে ঠিক আছে আৰু যিমানেই ধনী মানুহ নহওক যিমানেই যি মানুহ নহওক মাইকীজনী প্ৰতিটো সপোন পূৰা কৰিব নোৱাৰে গম পাইছেনে প্ৰথমতে সদায় মানুহে নিজৰ আশাটো পূৰ কৰি লয় কিন্তু বোৱাৰী হোৱাৰ পিছত বোৱাৰীবোৰৰ আশাবোৰ তিল তিলকৈ নাইকিয়া হৈ গৈ থাকে নিজৰ আশা বুলিবলৈ একোৱেই নাথাকে অঁ তুমি কৰা তুমি যি খাই ভাল পাওঁ মই সেইটোকে খাম আৰু তুমি যিযোৰ কিনি দিয়া মই সেইযোৰে পিন্ধিম এইটোৱে জীৱন সেইকাৰণে বিয়া হোৱাৰ আগতে চাকৰি বাকৰি কৰি মা দেউতাক যি দিবলৈ মন আছে দিব লাগে খুৱাব লাগে পিন্ধাব লাগে ফুৰাব লাগে সেইটো কৰি লওক আৰু আজিকালি ইমান ধুনীয়া চৰকাৰে সুবিধা দিছে চাকৰি পাবই সেইকাৰণে কৈছোঁ দিয়া কাপোৰ প্ৰেছ কৰিম প্ৰেছ পোৱাক লাগি যাওঁ এইফালে মোৰ কাপোৰ প্ৰেছ কৰি থৈছোঁ এইফালে আৰ কাপোৰ এইফালে আৰিয়াৰ পেকিং লৈ লৈছোঁ ক'ত যাম দেখাই আছোঁ বাৰু লাহে লাহে আৰিয়া আকৌ কাপোৰ পেকিং নল'লে নহয় নহয় পানী দুনি খাই গোটেই গেলাই পেলাই যে তি যায় সেইকাৰণে এক্সট্ৰাকৈ ফ্ৰক লৈ লৈছোঁ ডাইপাৰ লৈ লৈছোঁ টাৱেল লৈ লৈছোঁ এতিয়া কাপোৰডাল উলিয়াই মেলি লৈছোঁ মানুহজন গৈছে দাঢ়ি কাটিবলৈ এতিয়া আৰিয়াত গা ধোৱা বুলাইছে লাহে ধুৰে চব একা কৰি থাকোঁ আমি চিঞৰ বাখৰ কৰি ওলাই মেলি লৈছোঁ আৰু আৰিয়াই কাপোৰ নিপিন্ধে ফ্ৰক নিপিন্ধে স্কাৰ্ট নিপিন্ধে জীনছ নিপিন্ধে হাফ পেণ্ট নিপিন্ধে মানে ক'বলৈ যোৱাৰ টাইমত মানে মানুহে কয় বোলে মেকআপ কৰাৰ আগত পানী খাই অকণমান ঠাণ্ডা হ'ব যে বহিব লাগে তেতিয়া মুখত গ্ল' উঠিব আমাৰ মুখত গ্ল' উঠিব নকয়বি আই এইটো নুচুবি এইটো নকয়বি এইবোৰ কৈ থওঁতেই যে ভাল যে আকৌ ডাঙৰ ডাঙৰ পিম্পল নাই থাক মিলাই মেলি লৈছোঁ আৰু ৰ'দডালো ওলাইছে বেছিকৈ ৰ'দডাল নিদিলেহে হয় আৰু চুলিখিনি এনেকৈ কৰিয়ে লৈছোঁ আৰু ক'বলৈ যোৱাৰ টাইমত চুলি ষ্টাইল বিচাৰি নাপাওঁ নহয় এনেকৈ আকৌ চুলিখিনি বৰ ধুনীয়া হৈ থাকে ক'বলৈ যোৱাৰ টাইমত চুলিখিনি বেয়া হৈ থাকেনেস্তু চুলি পুনি মই নিদিয়ে কেকটো বোলো লচোন ইমান ধুনীয়াকৈ নলয় সুধি নললা নেকি দেখাই দিছো এইয়া ছোৱালীৰ দেউতাক এয়া কইনা দৰা এয়া কাপোৰৰ ড্ৰাঠ মুঠে ফ্লিটফাট চাৰে চাৰিটাই বজিলে পালোহি আৰু ছোৱালী যোৱাৰ টাইমত কাপোৰ পিন্ধা নাম নলয় কিন্তু আহিলেই কাপোৰ খুলিবলৈ টপ নাইকিয়া হয় খুলিলেই কাপোৰ এই পুলিযোৰ মই ছেকেণ্ড টাইম পিন্ধিছোঁ সেইযোৰ মোৰ সৰুৰ পৰাই দিছিলে দেই ধুনীয়া মৰম লাগিছে আজি আমি বিয়া খাবলৈ গৈছিলোঁ যে সেই ঠাইডোখৰ নাম আছে জামুগুৰি আৰু কাৰ ঘৰলৈ গৈছিলোঁ জানেনে যিজনী ছোৱালী ৰিং চিঙি আছিলে তাই মোৰ মানুহজনৰ ভনীয়েক হ'ব মানে মোৰ বহু দেউতাৰ ককায়েকৰ ডাঙৰ ছোৱালী সৰুজীয়েকৰ ৰিং চৰি মানি আছিলে আৰু গোটেই বিয়াখন যে দেখিলে সেই গোটেই বিয়াৰ যোগাৰ দুজনী ছোৱালী মিলিয়ে কৰিছে কোনে ক'ব কওক না মানুহে যে কয় ল'ৰা নহ'লে নহয় বুলি ছোৱালীয়ে চব ৰেডি কৰিছে অঁ অঁ কি কোনে গা ধুব যোৱা ৰিং গোপা খুজিয়া নাযোৱা এই চাবোন দেউতা ল'লে নহয় আগতে মানুহৰ এটা ধাৰণা আছিলে ল'ৰা নহ'লে নহ'বই সেইকাৰণে ছোৱালীয়ে জন্ম দিয়াৰ পিছত ল'ৰা এটা বিচাৰে ল'ৰা বিচাৰোঁতে বিচাৰোঁতে ল'ৰা ছোৱালী গৈ দহ এঘাৰটা বাৰটা হৈ যায় মানে এনেকুৱা কয় হয় ল'ৰাই বংশ ৰক্ষা কৰে তথাপিও এটা ল'ৰাৰ সমান ছোৱালীও ফুৰিব পাৰে আজিকালি ছোৱালীও ল'ৰাৰ সমানেই হয় দি চিনে ইমান ধুনীয়া বিয়া পাতিছে তাৰপিছত আৰু এটা ইঞ্চিডেণ্ট কওঁ আজি আমি বিয়া ঘৰলৈ গৈ থওঁতে মানে মা আগতে গৈছে মানুহজন মানে ফাৰ্ষ্ট টাইম গৈছে এতিয়া গলিটো চিনি নাপায় ক'ত ঠাইডোখৰ চিনি নাপায় তাৰপিছত আমি গৈ থওঁতে গৈ থওঁতে মানে এজন মানুহ পিছফালৰ পৰা ইমানেই হৰ্ণ মাৰিছে ইমানেই হৰ্ণ মাৰিছে তাৰপিছত যিজনক মই এতিয়া ফটোত দেখাইছোঁ ভিডিঅ'টোত দেখাইছোঁ যে ইমানেই হৰ্ণ মাৰিছে ইমানেই লাইট মাৰিছে মানুহজনে কৈছে কি বোলে ইমান হৰ্ণ মাৰিছে বোলে মই যাবলৈ দিছোঁ আমি মানে ৰখি দিছোঁ গাড়ীখনেহি ৰখি গ'ল মই বোলো কি হ'ল অকণমান কৈছে মানুহজনে মানে ভাবিছে কি হ'ল মানে তাৰপিছত মানুহজনে ৰখি পিনে কি কৈছে ক'ম নি দাদা মই আপোনাৰ ভিডিঅ' চাওঁ মোৰ আপোনাক ইমান ভাল লাগে কিন্তু সঁচাকৈ এনেকুৱাও যে মানুহ পাইছোঁ ভাল লাগি গৈছে মানে আৰিয়া শুলে আৰিয়া তেতিয়া শুইছিলে কৈছে আৰিয়া হোলে ন মোৰ মানে দাদাক বহুত ভাল লাগে মানে শুনি পিনে ইমান বেছি ভাল লাগিছে নহয় প্ৰথমতে মানুহজনৰটো খং উঠিছিলে তাৰপিছত এনেকৈ মানে ৰখিদাত মানে মানুহজনেও মানে অবাস হৈ গ'ল আমিও অবাস হৈ গৈছোঁ মানে এনে সঁচাকৈ মানুহৰ মানুহৰ প্ৰতি চিনি নোপোৱা মানুহজনৰ প্ৰতিও ভিডিঅ' এটা চাই ইমান যে মৰম হ'ব পাৰে ন মানে হাঁহিও দিছে বেয়াও লাগিছে লাজো লাগিছে মই ক'তো মই ভিডিঅ' বনাই মানে এনেকুৱা হৈছে বোলো মানুহ বোলো এনেকৈ আহিব লগা হৈ গৈছেগৈ তাৰপিছত তেওঁ মেছেজ এটাও কৰিছে আগভেটি ধৰিলোঁ বেয়া নাপাব বুলি কৈছে মই বোলো কিয় বেয়া পাওঁ বাৰু হয় প্ৰথমতে আমিতো ভয়ে খাইছোঁ কিয় বা এনেকুৱা কৰিছে বুলি মানুহৰ আদৰ সাদৰবোৰ পালে ইমান ভাল লাগে ন এতিয়া তালৈ গৈছোঁ বিয়ালৈ গৈছোঁ মানে ইমান ব্যস্ততাৰ মাজতো মানে ইমান কেয়াৰ লৈছে মানে কি ক'ম মানে সঁচাকৈ এইবোৰে আপোন মানো নহয় জানো কিছুমান সঁচাকৈ আপোন মানে ইমান আপোন নহয় মানে মৰমবোৰ দেখিলে মানে মোৰ দুখ লাগি যায় মানে কিছুমান আকৌ কিছুমান আপোন আকৌ দাপোনৰ গতে খুব চুৰমাৰ কৰিবলৈ জানে অন্তৰত দুখ দিবলৈ জানে কিন্তু চব আপোন একেই নহয় কিন্তু দেই ভাল লাগিলে আজি প্ৰথম ফাৰ্ষ্ট টাইম এনেকৈ জামুগুৰি দেখি আহিলোঁ মুঠতে কেতিয়াও নক'ব ছোৱালীয়ে কৰিব নোৱাৰা কাম একো নাই বুলি দুজনী ছোৱালীয়ে এখন ঘৰ চম্ভালি আছে নিজৰ বিয়া পাতিছে বায়েক ভনীয়েকে লগ লাগি আৰু তাতকৈ কিবা লাগে নেকি ল'ৰাৰ সমানেই কাম কৰি আছে সঁচাকৈ বহুত ভাল লাগিলে মই আজি গৈ পিনে ছোৱালীয়ে এনেকৈ কিবা এটা কৰা দেখিলে নহয় বহুত ভাল লাগে জানেনে বহুত ভাল লাগে ছোৱালী সঁচাকেই ঘৰৰ লক্ষী হয় ছোৱালীয়ে এখন ঘৰ নহয় দুখন ঘৰ মানে ঘৰ কৰি ৰাখে মানে আৰু ছোৱালী সমান ল'ৰাৰ মগজ কেতিয়াও নহয় ল'ৰা এখন ঘৰ চম্ভালোঁতেই মাথা বেয়া হৈ যায় ছোৱালীয়ে দুখন দুখন ঘৰ চম্ভালিব লাগে এতিয়া তেওঁলোকৰ জোঁৱাইকেইজন ভাল হ'লেতো ভালেই লাগিব জোঁৱাইকেইজনে ল'ৰাৰ নিচিনা কাম কৰিব নহয়নে বোৱাৰীক ছোৱালী বুলি ভাবিব লাগে জোঁৱাইক ল'ৰা বুলি ভাবিব লাগে তেতিয়া ল'ৰা ন নথকা মানুহো মানে এজন ল'ৰা পায় গম পাইছেনে কিন্তু এটা কথা জোঁৱাইবোৰক সদায় বাৰু ল'ৰা বুলিয়ে ধৰে বোৱাৰীবোৰকহে ছোৱালী বুলিয়ে নধৰে বাৰু সেইটো এটা কথা সেইটো কিন্তু চবেই নহয় দেই আমাৰ মাহঁতে কিন্তু জোঁৱাই বুলি ক'লে পগলা কি কৰিম কি নকৰিম কৰে মানে তেনেকুৱা টাইপৰ কথাবোৰ কওঁতে ক'ৰবাত খেলি মেলি হ'বও পাৰে ভুল হ'বও পাৰে আপোনালোক যোনে মোৰ ডেইলি ভিডিঅ'বোৰ চায় ভুল হ'লে মাফ কৰি দিব আৰু শিকি লোৱাটো কোনো লাজৰ কথা নহয় মই কিন্তু নাজানিলে শিকি ল'ম পাই আৰু মই জানিলেও কিন্তু মনে মনে থাকোঁ কওকচোন কিন্তু কেতিয়াবা ভুল হ'লে মানে এইটো এনেকৈ হয় নেকি মই কিন্তু সোধৰাই দিম তেতিয়া সৰুৰ পৰাও শিকিব লাগিব ডাঙৰ পৰাও শিকিব লাগিব ঠিক আছে তেন্তে দিয়ক আজিলৈ আহিছোঁ সদায় কোৱা দৰে কওঁ ভগৱানে সকলোৱে মংগল কয় সকলো সদায় ভালে থাকক গুড নাইট